কিবাকে বাছলো দিয়ক ভয় লাগি আছিল তলত যাম 1 2 3 হ্যাঁ ওয়াইডার পকৰি খাওক কি মন ধুনিয়া লাগিছে নমস্কার মই সুস্মিতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনোৱাৰ লগতে মোৰ নতুন এটি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু মোৰো ভালে আজি আমি যাব ওলাইছোঁ চান্দুবি বিললৈ আৰু এতিয়া বৰাগৰ ব্ৰিজখনতে আছোঁ তাৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই ভাল পাব মই আগতে গৈ পোৱা নাছিলোঁ চান্দুবি বিল আজি প্ৰথমবাৰৰ বাবে যাব ওলাইছোঁ আপোনালোকক সকলোখিনি বহুত লেট হৈ গৈছে এতিয়া পলক আৰু বেছি পলক নকৰোঁ আৰু বেছি কথা কৈ নাযাওঁ আমি যাত্ৰা আৰম্ভ কৰি দিওঁ আৰু আজি স্কুটি লৈ আহিছোঁ আজি স্কুটিৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা সেইটো আপোনালোকক কওঁ পলক এতিয়া কৈ দিওঁ এইখন হৈছে ঐতিহ্যমণ্ডিত আসাম ইঞ্জিনিয়ারিং কলেজ আর আমি রাস্তায় গৈ থাকতে দেখিলো সেইভাবে আপোনালোককো অলপমান দেখুৱাই দিলো আমি আহি আহি এয়া বড়িহাট পালো আর একদম ভাগৰ লাগি গল বাপরে পুরা লং জার্নি করার নিচিনা লাগি গৈছে তোমার কেনেকুৱা লাগিলে ধুনীয়া ধুনীয়া আগতকৈ রাস্তাবিলাক বহুত ধুনীয়া হৈছে এতিয়া আগতে রাস্তাবিলাক ইমান ভাল নাছিল আজি চাগে এবছৰ দেড়বছৰমানৰ ভিতৰত মই দুবছৰ আগতে আহিছিলো বহুত ভাল লাগিছে মইতো বাৰু এইবাৰ প্ৰথম আহিছোঁ গতিকে মই নাজানো আৰু এওঁ আহিছে আগতে কৈছে আৰু ৰাস্তাবিলাক এতিয়া বহুত ধুনীয়া হ'ল আগতে মানে ইমান ভাল নাছিলে আৰু ৰাস্তাবিলাক এতিয়া বহুত ধুনীয়া হ'ল আহি বহুত ভাল লাগিছে এতিয়া যাই লওঁ ৰ'বচোন যায় আৰু কেনেকুৱা লাগে আপোনালোকক দেখুৱাই থাকিম আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু এইফালে পিছফালে চাওকচোন ইমান ধুনীয়া এখন পথাৰ চাওক ইমান ধুনীয়া লাগিছে চাওক ইমান ধুনীয়া হৈছে ৰাস্তাটো দেখিছেনে মাখন মাখন ৰোড একদম এতিয়া আমি আমাৰ যাত্ৰাটো আকৌ আৰম্ভ কৰোঁ অলপমান ইয়াতে ৰিল চিলচ বনালোঁ আৰু আপোনালোককো দেখালোঁ এতিয়া ব'লক আকৌ যাত্ৰা আৰম্ভ কৰোঁ ব'লক আমাৰ আছোঁ একাবেকাপ চাহ খাই লওঁ বহুত ভাগৰ লাগিছে মানে সেইকাৰণে চাহ একাবেকাপ খাই লওঁ আহি থাকোঁতে ৰাস্তাৰ ওচৰতে এখন ধুনীয়া বাগান দেখা পালোঁ আৰু ভাবিলোঁ আপোনালোককো অলপমান দেখাওঁ বুলি ত' কৰকচোন চাওক এয়া চাওক কমেণ্ট কৰি জনাব দেই চাহ বাগানখন আপোনালোকক ভালকে দেখুৱাই দিছো এতিয়া এই পাতবিলাক কাটিছে কলম দিছে এইখন হ'ল বাগান পাৰাৰ এখন চাহ বাগান এই চাহ বাগানখন বহুত ভাল লাগে যেতিয়া পাতবিলাক পুৰা ফুলি মানে লাগি থাকে এতিয়া পাতবিলাক ছিঙিলে একচুৱেলি কলম দিয়াৰ সময় হৈছেতো তো সেইকাৰণে চাওক এইখন বাগানখনৰ এই সৌন্দৰ্যটো উপভোগ কৰক আপোনালোকে কথাৰে মন ভুলালি লাহে লাহে আহি মোৰ আপোন হলি সপোনৰ কাৰেঙত আছ যে উমলি তই নহলে আজি একোৱেই ভাল নালাগে মোৰ মিঠা মিঠা কথাৰে মন ভুলালি লাহে লাহে আহি মোৰ আপোন হলি আমি আহি পালোঁ চান্দুবি বিল আৰু এয়া মানুহ চাওক কিমান বহুত মানুহ আজি আমি ভবাই নাছিলোঁ ন ইমান ভবা নাছিলোঁ একদম এয়া চাওক চান্দুবি বিল
আর মাজলে আহিছো বহুত ভাল লাগিছে সাবসুন পরিবেশটো আপোনালোকে এনজয় কৰক কেনেকুৱা লাগিল আৰু ঠিক কোৱা বঢ়িয়া লাগিলে কিবাকে বাছলো দিয়ক ভয় লাগি আছিল তলত যাবলৈ চাওক এইফালে পুৰা পিকনিক খাই আছে আৰু এইফালে এখন বিল দেখুৱাই দিয়া এয়া এখন আৰু ইয়াত পুৰা আপোনালোকে নাৱৰেও ফুৰিব পাৰে আৰু সেইফালেও মানুহ বহিব পাৰে কিন্তু আমি সেইফালে যোৱা নাই আৰু নাযাওঁ আমি ইয়াতে আছোঁ এন্ট্রি 10 টাকা কে পার পারসন দুজনের 20 টাকা লৈছে 20 টাকা লৈছে আর এই মানে আমি এটা সুন্দর সুন্দর জায়গা এটা বিউটিফুল ওয়াটারফল দেখাবো আর এতিয়া মোর লাগিছে ঠান্ডা ওয়াটারফল তো এখানে আছে চাও কি বিলাক দোকান গাঁৱৰে লোকেল বস্তু বিক্রি কৰি আছে ইয়াতে কেনেকুৱা মজা লাগিছে একদম বহুত ধুনীয়া ধুনীয়া লাগিছে আপোনালোকে যদি আহা নাই এবাৰ আহিব জাৰ্ণিটো বহুত বিউটিফুল হয় ইমান ধুনীয়া হয় ৰাস্তাটো ইমান ধুনীয়া ধুনীয়া ৰাস্তা দেখি আহিছোঁ বহুত ভাল লাগিছে আপোনালোকে যদি আহা নাই সকলোৱে এবাৰ হ'লেও আহি চাব বহুত ভাল পাব ৰাস্তাটোৰে আহিয়ে সকলোৱে বহুত ভাল পাব এয়া আমার পিছফালে আছে এই ওয়াটারফল চাও বহুত ধুনিয়া হয় ওয়াটারফল তো আর আহা রাস্তার যে জার্নি জার্নিটো স্পেশালি বহুত ধুনিয়া হয় ইমান সুন্দর সুন্দর সিনারি উপভোগ করে দুয়ো আহি পিনে ইয়া পালো আমার ওলাতে বহুত দেরি হয়ে গেছে অলরেডি বাট তথাপিও ফাইনালি উই মেড ইট টু দ্য প্লেস আমি প্রথম গলো চান্দুবি লেকলে আর এতিয়া আমি আহিলো এই ওয়াটারফল তো সকলে জনাব আপোনালোকৰ আৰু যদি ভাল লাগে তেতিয়া লাইক কৰি দিব শেয়াৰ কৰি দিব আৰু লগতে এই জেগাটোৰ নাম হ'ল ৰাণীখামাৰ বুলি ইয়াতে আছে এই জলপ্ৰপাতটো আপোনালোকে আহিলে চান্দুবিলে এই জলপ্ৰপাতটো মিছ নকৰিব এবাৰ আহিব কাৰণ এইটো যদি মিছ কৰে আপোনালোকে বহুত সুন্দৰ চিনাৰী এটা মিছ কৰিব মানে লগতে আহি থকা ৰাস্তাটো সেইটোও মিছ কৰিব মেইনলি সেই আপোনাৰ যিটো জাৰ্ণি হয় আপোনালোকক ৱাটাৰফলটোৰ নামটো কোৱাই হোৱা নাই এইটো হৈছে ৰাণীখামাৰৰ কাফানডাঙ্গা ৱাটাৰফল এই ৱাটাৰফলটো চান্দুবিৰ পৰা 7 কিলোমিটাৰ নীলগত অৱস্থিত আমি এতিয়া ওলাই আহিলোঁ আমি এতিয়া কিবা এটা খাব লাগে আমি আজি একো খোৱাই নাই ভোক লাগিছে তো বলকচোন ক'ত কি পাওঁ তাকে খাবলৈ যাওঁ খাওঁ দেখুৱাই থাকিম কি বাইদেৱে বনাই আছে গৰম গৰম পকৰি পুৰা টেষ্টি টেষ্টি পকৰি তাকে সকলোৱে আহক বাইদেউৰ পকৰি খাওক
আমি ওতে খাম গরম গরম পকৰি আৰু চা কি হয় এটো টেস্টি টেস্টি পকৰি অ পকৰি দোকান দিছা নেকি তুমি পকৰি লাগিব পকৰি বিক্ৰী কৰিছা কিমান কিমান জল অল্প দম এনে 10 টকা হয় জল জল দম এনেকে ফিটিং কৰা হলে 20 টকা মই লাগি আছো আমাক আগতে দিব বোলে পকৰি আমি ৰখি আছো আৰু এও লাৰি দিছে সেইকাৰণে আমাক আগতে দিব এইটোকেইটাই কিবা কৈ কৈ হাঁহি আছে কি কৈছে মই নাজানো হাঁহি আছে আৰু পূৰা কৈ কৈ কিন্তু বুজিও নাপাওঁ মোৰ কথা কৈছে যদিও মোৰ ফালে চাই হাঁহিছে এতিয়া মোৰে কৈছে কিবা কৈছে নাজানো আৰু এইকেইটা আকৌ তাই থিয়া দিছে পকৰি আনিব গৈছে ৰখি আছে পকৰি কাৰা কাৰি লাগছে বাইদেউৰ দোকানত পকৰিয়ে কাৰা কাৰি লাগছে আমাৰ এফালে চাওক আৰু কাঁহি পাতি ৰখি আছে পকৰি গৰম গৰম পকৰি আহি গ'ল ৰখোঁতে ৰখোঁতে আনিলা পকৰি কোৱা খাই কেনেকুৱা ঠাণ্ডা লাগিছে এতিয়া আমি ৰাস্তাৰ ওচৰতে মোমো খাব লৈছো গৰম গৰম মোমো খাই লওঁ বহুত ঠাণ্ডা একদম ঠাণ্ডা লাগি গৈছে এয়া মোমো আৰু এয়া চাটনি ধুনীয়াকৈ ৰাস্তাৰ ওচৰতে বহি লৈছোঁ আৰু ৰাস্তাটোৰ ওচৰতে খাই লওঁ খাই লওঁ ৰ'ব পূৰা গৰম গৰম ম'ম' খাই কেনেকুৱা টেষ্টি ন এতিয়া আমি খাব লৈছোঁ বিৰিয়ানী আজি দিনটো আমাৰ একো খোৱাই নহ'ল বহুত জোৰছে ভোক লাগিছে আৰু সেইবাবে বিৰিয়ানী খাই লওঁ লগতে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিব ওলাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম নেক্সট ভিডিঅ'ত টিল দেন টাটা বাই বাই এণ্ড টেক কেয়াৰ